নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মণ্ডল পৰ্যায়ৰ সংগঠন সম্পৰ্কে। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত মণ্ডল পৰ্যায়ৰ সংগঠনসমূহ কেনেকৈ গঢ় লৈ উঠে আৰু এই সংগঠনসমূহৰ মূল উদ্দেশ্য কি আৰু সংগঠনসমূহৰ কাৰ্যকাল কিমান দিনৰ বাবে হয়, লগতে এই সংগঠনসমূহ কোনে কোনে পৰিচালনা কৰে অৰ্থাৎ নেতৃত্ব বহনকাৰীসকলক কি বুলি কোৱা হয়, সেই সম্পৰ্কে আজিৰ ভিডিঅ'টোত সবিশেষ তথ্যখিনি আমি আলোচনা কৰিম। আপোনালোক যদি এটা এছএছজিৰ সদস্য আৰু যদি আপোনালোকৰ তাত এতিয়াও মণ্ডল পৰ্যায়ৰ সংগঠন গঢ়ি উঠা নাই, তেতিয়াহ'লে আপোনালোক সকলো লগ খাই কেনেকৈ মণ্ডল পৰ্যায়ৰ সংগঠনটো গঢ়িব সেই বিষয়ে জানিবলৈ হ'লে ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। মণ্ডল পৰ্যায়ৰ সংগঠনৰ ধাৰণা। আত্মসহায়ক গোটৰ এইটো হ'ল দ্বিতীয় সংগঠন। সাধাৰণতে এই সংগঠনে মাণ্ডলিকভাৱে এটা উন্নয়ন খণ্ডৰ 1/4 সামৰি লয়। এইটো এটা এনে সংগঠন য'ত সকলোবোৰ গাঁও সংগঠনেই ইয়াৰ সদস্য। মণ্ডল পৰ্যায়ৰ সকলো দুখীয়া পৰিয়ালক সামৰি লোৱা ই এটা বিশাল ছাতি হয়। এই সংগঠনে বাদ পৰি ৰোৱা দুখীয়াসকলক চিনাক্ত কৰে, দুখীয়াৰ ভিতৰত দুখীয়াসকলক ইয়াৰ ভিতৰত সামৰি লয়। এই সংগঠনে ধাৰাবাহিকভাৱে আত্মসহায়ক গোট আৰু গাঁও সংগঠনক মজবুত কৰাত সহায় আগবঢ়ায়। সমস্যা চিনাক্ত কৰি সমাধানৰ অৰ্থে যাৱতীয় পৰামৰ্শ আগবঢ়োৱাৰ লগতে গাঁও সংগঠন পৰ্যায়ত সমাধান কৰিব পৰা সমস্যাবোৰ সমাধান কৰাত সহায় আগবঢ়ায়। এই সংগঠনে বেংক সংলগ্নকৰণ, একগামিতা, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান তথা অন্যান্য উৎসৰ পৰা পুঁজিসমূহ পোৱাৰ ব্যৱস্থা কৰে। মণ্ডল পৰ্যায়ৰ সংগঠনে গাঁও পৰ্যায়ৰ সংগঠনসমূহক মাহেকীয়া সভা অনুষ্ঠিত কৰাত সহায় আগবঢ়ায়। মণ্ডল পৰ্যায়ৰ সংগঠনটোৱে এখন বিশাল পৰিসৰৰ মঞ্চ প্ৰদান কৰি সমূহীয়া জীৱিকা নিৰ্বাহ পদ্ধতিৰ লগতে সামাজিক উন্নতিত অৰিহণা যোগাবলৈ পৰিয়াল তথা পৰিয়ালৰ সদস্যসকলক উদগনি যোগায়। এই সংগঠনে মণ্ডল পৰ্যায়ৰ এখন সভাৰ দৰে কাৰ্যনিৰ্বাহ কৰি দৰিদ্ৰসকল আৰু চৰকাৰী বিভিন্ন বিভাগ, অনুষ্ঠান প্ৰতিষ্ঠানক আঁচনিসমূহ ৰূপায়িত কৰাৰ লগতে এনেধৰণৰ সেৱাসমূহ প্ৰদানৰ হকে কাম কৰে। এইখিনি হ'ল মণ্ডল সংগঠনৰ মূল কথা। গতিকে CLF এটাই কি কাম কৰে নিশ্চয় আপোনালোকে ধৰিব পাৰিছে। আত্মসহায়ক গোট বা গাঁও সংগঠন থকাৰ পাছতো মণ্ডল পৰ্যায়ৰ সংগঠনৰ আৱশ্যকতা কি? ৰাষ্ট্ৰীয় গ্ৰামীণ জীৱিকা অভিযানে সকলো দিশ সামৰি ৰূপায়ণৰ বাবে 1.5 বছৰত অতিক্ৰমৰ লক্ষ্য হিচাপে লোৱা 50% পৰিয়ালক আত্মসহায়ক গোট আৰু গাঁও সংগঠনৰ আওতাত অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে। এতিয়া আত্মসহায়ক গোট আৰু গাঁও সংগঠনসমূহক পৰৱৰ্তী পৰ্যায়ত শক্তিশালীকৰণ কৰা তথা ডাঙৰ সমস্যাসমূহ সমাধান কৰিবলৈ এখন বিশাল মঞ্চৰ আৱশ্যকতা আছে। আৱশ্যকতা থকা সেই বিশাল মঞ্চখনেই হ'ল মণ্ডল পৰ্যায়ৰ সংগঠন। জীৱিকা অৰ্জন, সামাজিক উন্নতি, স্বাস্থ্য, পুষ্টিশীল খাদ্য, চাফ চিকুণতা, বিশুদ্ধ পানী, স্বাস্থ্য, বিত্তীয় আদি সমস্যাবোৰ সমাধান কৰিব পৰা এইখন এখন বহল মঞ্চ। সৰ্বাংগীন উন্নয়নক একগামিতাৰ দিশে আগুৱাই নিয়াৰ প্ৰয়াস কৰে মণ্ডল পৰ্যায়ৰ সংগঠনে। এতিয়া গাঁও সংগঠনৰ সদস্যসকলক চৰকাৰী আৰু বেচৰকাৰী উন্নয়নমূলক আঁচনিৰ প্ৰতি আকৰ্ষিত কৰা, সংশ্লিষ্ট চৰকাৰী বিভাগৰ পৰা তথ্যসমূহ আহৰণ কৰাত সমন্বয় ৰক্ষা কৰা, চৰকাৰী আঁচনিসমূহ যেনে মহাত্মা গান্ধী ৰাষ্ট্ৰীয় নিশ্চিত নিয়োগ আঁচনি, বৃদ্ধ পেঞ্চন আঁচনি, বিধৱা পেঞ্চন আঁচনি, পৰিয়াল উপকৃতকৰণ আঁচনি, প্ৰধানমন্ত্ৰীৰ আৱাস যোজনা, অনুসূচিত জাতি জনজাতিৰ উন্নয়ন আঁচনি ইত্যাদি এইবিলাক পোৱাত সহায় কৰে CLF-এ। বেংক তথা অন্যান্য বিত্তীয় সংস্থাৰ লগত সমন্বয় ৰক্ষা কৰা। গাঁও সংগঠনে গাঁও পঞ্চায়ত আত্মসহায়ক গোটবোৰৰ হৈ বেংকৰ লগত সমন্বয় ৰক্ষা কৰে, কাৰণ সকলোবোৰ গাঁও আৰু বেংকৰ মাজত দূৰত্ব সমান নহয়। সেয়ে আত্মসহায়ক গোটৰ হৈ কষ্ট কৰি হ'লেও গাঁও সংগঠনে বেংকৰ সৈতে সমন্বয় ৰক্ষা কৰে। মণ্ডল পৰ্যায়ত বেংকৰ শাখা পৰ্যায়ত বেংক সখী নতুবা বেংক মিত্ৰই মণ্ডল পৰ্যায়ৰ সংগঠনক সহায়তা আগবঢ়ালে বেংক সেৱা প্ৰদানৰ এই চেষ্টা অধিক ফলৱতী হয়। মণ্ডল পৰ্যায়ৰ সংগঠনে নাবাৰ্ড আৰু RCTৰ দৰে সংগঠনৰ লগত সমন্বয় ৰক্ষা কৰিব পাৰে। নেক্সট চাওক, গাঁও সংগঠনক পুঁজি সঠিকভাৱে ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত মণ্ডল পৰ্যায়ৰ সংগঠনে সহায় কৰে। গাঁও সংগঠনৰ যিবিলাক কাম কাজ সেই কাম কাজৰ মাজত সমতা ৰক্ষা কৰা, গাঁও সংগঠনত আত্মসহায়ক গোটৰ সদস্যসকলে জীৱিকা অৰ্জনৰ কাম কাজবোৰৰ কৌশল বিকাশৰ জৰিয়তে ঊৰ্ধ্বমুখী আৰু কাৰ্যকৰীভাৱে আগুৱাই নিয়া, আত্মসহায়ক গোটৰ দুখীয়া আৰু দুখীয়াৰ ভিতৰত দুখীয়াসকলৰ বাবে পৰিকল্পনা যুগুতাই আনুষ্ঠানিক ঘোষণা কৰি গ্ৰাম সভাত অনুমোদন কৰোৱা, গাঁও সংগঠন আৰু আত্মসহায়ক গোটসমূহৰ মাজত চৰকাৰী আঁচনি তথা সেৱাসমূহৰ বিষয়ে প্ৰচাৰ কৰা, এইবিলাক কামৰ লগতো জড়িত হৈ থাকে CLF।
এতিয়া প্ৰৱৰ্তিত প্ৰকল্পত বিকেন্দ্ৰীকৰণ পদ্ধতি অৱলম্বন কৰা, যেনে প্ৰাথমিক পৰ্যায়ত মণ্ডল পৰ্যায়ৰ সংগঠনসমূহে বিত্তীয় আৰু ব্যৱস্থাপনা দুয়ো ক্ষেত্ৰতে প্ৰকল্পৰ কৰ্মচাৰীৰ সহায়তাত কাম কাজো পৰিচালনা কৰে। আকৌ দ্বিতীয় পৰ্যায়ত চাওক, সেই কৰ্মচাৰীৰ সহায়তা অবিহনে মণ্ডল পৰ্যায়ৰ সংগঠনৰ সদস্যসকলে নিজাববীয়াকৈ সেই কাম কাজবোৰ পৰিচালনা কৰিব লাগে। প্ৰকল্পৰ কৰ্মচাৰীসকলে সদস্যসকলক ব্যৱস্থাৱলীসমূহ সুচল কৰি দিব। তৃতীয় পৰ্যায়ত আকৌ মণ্ডল পৰ্যায়ৰ সংগঠনৰ সদস্যসকলে সকলোবোৰ কাম নিজাববীয়াকৈ স্বাধীনভাৱে কৰিব। এনেকৈ মণ্ডল পৰ্যায়ত কাম কাজসমূহ কৰিব লাগে। মণ্ডল পৰ্যায়ৰ সংগঠনৰ মূল উদ্দেশ্যসমূহ কি চাওক। যিহেতু মণ্ডল পৰ্যায়ৰ সংগঠনৰ মূল উদ্দেশ্যই হৈছে যে যিসকলে আত্মসহায়ক গোট খুলি ইতিমধ্যে কাম কাজ কৰি আছে তেওঁলোকৰ মাজত সমন্বয়ৰ ভাৱ গঢ়ি তোলা, বৃহৎ পৰিসৰৰ সমজুৱা কাম কাজ সমাধানৰ এখন বিশাল মঞ্চ প্ৰদান কৰা, তৎকালে তথ্যসমূহ বিতৰণৰ ব্যৱস্থা কৰা, সকলোবোৰৰ সমন্বয় অতিশয় সহজ কৰি তোলা, স্থানীয় মানুহখিনিৰ মাজত আত্মসহায়ক গোটৰ অস্তিত্ব জাহিৰ কৰিব পৰা। এইখিনি হ'ল বিশেষভাৱে মণ্ডল পৰ্যায়ৰ সংগঠনৰ মূল উদ্দেশ্য। এতিয়া নিজৰ উদ্দেশ্যত উপনীত হ'বৰ বাবে মণ্ডল পৰ্যায়ৰ সংগঠনে কেনেকুৱা ধৰণৰ দায়িত্ব পালন কৰিব লাগে চাওক। বাট পৰি ৰোৱা যিসকল দুখীয়া মানুহ আছে তেওঁলোকক আত্মসহায়ক গোটৰ আওতালৈ আনিব লাগে, গাঁও সংগঠন গঢ়ি তুলিব লাগে, গাঁও সংগঠনৰ বিভিন্ন সমন্বয়ক যিবিলাক গোট সেই গোটক প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিব লাগে, কৌশল বিকাশৰ সুবিধা প্ৰদান কৰিব লাগে, সমূহীয়া অনুষ্ঠানবোৰ মজবুত কৰাৰ ক্ষেত্ৰত পৰ্যবেক্ষণ কৰিব লাগে, চৰকাৰী বিভাগ যেনে জনস্বাস্থ্য বিভাগ, অংগনবাদী কেন্দ্ৰৰ লগত সমন্বয় ৰক্ষা কৰি চলিব লাগে, দুখীয়া পৰিয়াল দৰিদ্ৰসকলক বিত্তীয় আৰু অবিত্তীয় ক্ষেত্ৰত সহায় কৰাৰ কাম কৰিব লাগে, ৰাজ্যিক পৰ্যায়ৰ উন্নয়ন খণ্ড সদস্য প্ৰকল্পৰ কৰ্মীসকলৰ দৰে জ্ঞান আহৰণ, জ্ঞান বিকাশ তথা প্ৰকাশৰ থলী হিচাপে কাম কৰিব লাগে, ক্ষুদ্ৰ ঋণ পৰিকল্পনা পদ্ধতিৰ জৰিয়তে পুঁজিৰ ব্যৱস্থাপনা কৰিব লাগে, গাঁও সংগঠনৰ বাবে বাৰ্ষিক কাৰ্য ৰূপায়ণৰ কাৰ্যসূচী তৈয়াৰ কৰিব লাগে, গাঁও সংগঠনৰ সকলোবোৰ হিচাপ পৰীক্ষা কৰিব লাগে। এইখিনি হ'ল মণ্ডল পৰ্যায়ৰ উদ্দেশ্য। নেক্সট আহিলে মণ্ডল পৰ্যায়ৰ সংগঠনৰ গাঁথনি কেনেকুৱা হ'ব লাগে। এইটো সকলোতকৈ গুৰুত্বপূৰ্ণ, যিহেতু আপোনালোকে CLF এটা গঢ়াৰ আগত গাঁথনি সম্পৰ্কে জনা উচিত। এতিয়া চাওক, গাঁথনিটো হ'ব প্ৰথম আহিলে সাধাৰণ সঞ্চালক মণ্ডলী কাৰ্যকৰী সমিতি গঠন। অৰ্থাৎ প্ৰথমতে আপোনালোকে কাৰ্যকৰী সমিতি এখন গঠন কৰিব লাগিব। তাৰপাছত আহিলে সঞ্চালক মণ্ডলী কাৰ্যকৰী সমিতি, তাৰপাছত আহিলে কাৰ্যবাহী। সাধাৰণ সঞ্চালক মণ্ডলী কাৰ্যকৰী সমিতিত চাওক উপদেষ্টা সমিতি, আৰু এইখন হ'ল উপদেষ্টা সমিতি। তাৰপিছত আহিলে সাধাৰণ সঞ্চালক মণ্ডলী কাৰ্যকৰী সমিতি, তাৰপিছত কাৰ্যবাহীসকল আৰু মণ্ডল পৰ্যায়ৰ কাৰ্যবাহী। এতিয়া কাৰ্যবাহীসকল হ'ল সভাপতি, উপসভাপতি, সচিব, যুটীয়া সচিব আৰু কোষাধ্যক্ষ। এতিয়া সাধাৰণ সঞ্চালক মণ্ডলীৰ কাৰ্যকৰী সমিতিখন কেনেকৈ গঠন কৰিব আপোনালোকে সেই সম্পৰ্কে প্ৰথমতে চাই লওক। প্ৰকল্পৰ কৰ্মীয়ে স্থানীয় সম্প্ৰদায়ৰ সহযোগত মণ্ডল পৰ্যায়ৰ কাৰ্যবাহী গঠনৰ ক্ষেত্ৰত সহায়তা আগবঢ়াব লাগে। অৰ্থাৎ আপোনালোকৰ যিসকল ব্লকৰ BPM থাকিব বা ব্লকত আপোনালোক SRMৰ যিসকল বিষয়ববীয়া তেখেতসকলৰ সহযোগত কি কৰিব লাগে, মণ্ডল পৰ্যায়ৰ কাৰ্যবাহী সমিতিখন গঠন কৰিব লাগে। প্ৰকল্প কৰ্মীয়ে মণ্ডল পৰ্যায়ৰ সংগঠন গঠন কৰিবলৈ আগ্ৰহ কৰা ৰাষ্ট্ৰীয় গ্ৰামীণ জীৱিকা অভিযানৰ আওতাত থকা সংশ্লিষ্ট মণ্ডলৰ ভিতৰৰ আত্মসহায়ক গোটৰ সদস্যসকলক সেই সম্প্ৰদায়ৰ সাধাৰণ পৰিষদৰ বৈঠক অনুষ্ঠিত কৰাত সহায় কৰিব লাগে। প্ৰকল্পৰ কৰ্মীয়ে আত্মসহায়ক গোট আৰু গোটৰ সদস্যসকলক মণ্ডল পৰ্যায়ৰ সংগঠন বৈধভাৱে গঠন কৰাৰ বাবে আত্মসহায়ক গোট আৰু গোটৰ সদস্যসকলৰ তালিকা প্ৰস্তুত কৰাৰ সুবিধাখিনি যুগুতাই দিব লাগে। গাঁও সংগঠনৰ সকলো আত্মসহায়ক গোটৰ সদস্যই মণ্ডল পৰ্যায়ৰ সংগঠনৰ সাধাৰণ সঞ্চালক মণ্ডলী বা কাৰ্যবাহীৰ সদস্য হ'ব। এতিয়া মণ্ডল পৰ্যায়ৰ সংগঠনৰ গাঁথনিটো কেনেধৰণৰ হ'ব আপোনালোকে প্ৰথমতে চাই লওক। ক্ৰমিক নং 1, 2 আৰু সেই মণ্ডলটোত আগৰ পৰা থকা গাঁও সংগঠনৰ সংখ্যা, প্ৰতিনিধিৰ সংখ্যা 20টাতকৈ যদি কম গাঁও সংগঠন থাকে তেতিয়াহ'লে আপোনালোকে কি কৰিব লাগিব, প্ৰতিনিধিৰ সংখ্যা প্ৰতিটো গাঁও সংগঠনৰ পৰা 2জনকৈ বাছিব লাগিব। আৰু প্ৰতিনিধিত্ব কোনে কৰিব চাওক, সভাপতি নতুবা সম্পাদক বা গাঁও সংগঠনৰ কোষাধ্যক্ষ। মানে 20টাতকৈ কম গাঁও সংগঠন তাৰে কি হৈছে 2জনকৈ প্ৰতিনিধি থাকিব, আৰু প্ৰতিনিধিত্ব কোনে কৰিব, সভাপতি বা সম্পাদকে কৰিব আৰু গাঁও সংগঠনৰ কোষাধ্যক্ষই কৰিব পাৰে। আৰু 20টাতকৈ যদি অধিক থাকে, যদি আপোনালোকৰ গাঁও সংগঠন 20টাতকৈ অধিক আছে, অৰ্থাৎ ভিলেজ অৰ্গেনাইজেশ্যন যদি 20টাতকৈ অধিক আছে তেতিয়াহ'লে প্ৰতিনিধি থাকিব 1জনকৈ, আৰু সেই প্ৰতিনিধিজন গাঁও সংগঠনৰ সভাপতি হ'ব লাগে।
অৰ্থাৎ আপোনালোকে এই নিয়ম অনুসৰণ কৰি পেলাই মণ্ডল পৰ্যায়ৰ সংগঠনটো গঠন কৰিব পাৰে। এতিয়া সঞ্চালক মণ্ডলী কাৰ্যকৰী সমিতি। গাঁও সংগঠনৰ আকাৰ অনুসৰি এগৰাকী বা দুগৰাকী প্ৰতিনিধিৰে মণ্ডল পৰ্যায়ৰ সংগঠনৰ সঞ্চালক মণ্ডলী বা কাৰ্যবাহী সমিতিখন গঠন হ'ব। প্ৰতিটো গাঁও সংগঠনে মণ্ডল পৰ্যায়ৰ সংগঠনৰ বাবে প্ৰতিনিধি নিৰ্বাচিত বা মনোনীত কৰিব। বিষয়ববীয়াসকল আপোনালোকে চাই লওক। মণ্ডল পৰ্যায়ৰ সংগঠনত 5 গৰাকী বিষয়ববীয়া থাকিব। সভাপতি থাকিব, উপসভাপতি থাকিব, সম্পাদক থাকিব আৰু যুটীয়া সম্পাদক, লগতে কোষাধ্যক্ষ। এতিয়া সঞ্চালক মণ্ডলী বা কাৰ্যকৰী সমিতি বিষয়ববীয়াসকলৰ মাজৰ পৰা নিৰ্বাচিত বা মনোনীত কৰা হ'ব, যেনে সভাপতি, উপসভাপতি, সম্পাদক, যুটীয়া সম্পাদক, কোষাধ্যক্ষ। অৰ্থাৎ যিখন আপোনালোকে কাৰ্যকৰী সমিতি পাতিব, সেই সমিতিখনৰ পৰা কি কৰিব, আকৌ এইসকলক নিৰ্বাচিত কৰিব। যদি নিৰ্বাচন কৰা নহয়, বোলে নিৰ্বাচিত কৰিবলৈ অসুবিধা হৈছে, কেইবাগৰাকীয়েও এই পদভাৰ ল'বৰ বাবে আগ্ৰহী, তেতিয়া আপোনালোকে ভোটিঙো কৰিব পাৰে। বিষয়ববীয়াসকলৰ কাৰ্যকাল 2 বছৰীয়া হ'ব। মন কৰিব, এই প্ৰশ্নটো বহুতেই সুধি আছিল যে মণ্ডল পৰ্যায়ৰ সংগঠনৰ যিসকল বিষয়ববীয়া তেখেতসকলৰ কাৰ্যকাল কিমান হয়। তেখেতসকলৰ কাৰ্যকাল 2 বছৰীয়া হ'ব লাগিব। অৰ্থাৎ 2 বছৰ কাৰ্যকাল চলোৱাৰ পাছত তেখেতসকলে দায়িত্বভাৰ নতুনক অৰ্পণ কৰিব লাগিব। নেক্সট আহিলে সঞ্চালক মণ্ডলী বা কাৰ্যকৰী সমিতিৰ সকলো কেইগৰাকী কাৰ্যবাহী হ'ব খুজিলে বিষয়ববীয়া নিৰ্বাচনৰ বাবে বিশেষ সাধাৰণ সভা অনুষ্ঠিত কৰিব লাগিব। গতিকে এইখিনি আপোনালোকে মনত ৰাখিব। লগতে জৰুৰীভাৱে মনত ৰাখিবলগীয়া কথা চাওক, বিষয়ববীয়াসকলৰ পদবী কি হ'ব, সেইটো সংগঠনটো কোনখন আইনৰ কোন ধাৰা বা উপধাৰা অনুসৰি পঞ্জীয়ন কৰা হ'ব তাৰ ওপৰত নিৰ্ভৰ কৰিব। আৰু সেই ধাৰা বা উপধাৰাৰ বিষয়টো সাধাৰণ সঞ্চালক মণ্ডলী বা কাৰ্যকৰী সমিতিয়ে অনুমোদন দিব। এই ক্ষেত্ৰত আপোনালোকে যিসকল প্ৰকল্প বিষয়া থাকে তেখেতসকলৰ লগত এই বিষয়টো আপোনালোকে আলোচনা কৰি ল'ব। এতিয়া মণ্ডল পৰ্যায়ৰ সংগঠনত নিয়োগ কৰিবলগীয়া কৰ্মচাৰীসকল চাওক। এজন মণ্ডল পৰ্যায়ৰ কাৰ্যবাহী, এজন গাণনিক, সমূহীয়া হিচাপ পৰীক্ষক, 3জনক আপোনালোকে কি কৰিব লাগিব, নিয়োগ কৰিব লাগিব। মণ্ডল পৰ্যায়ৰ সংগঠনৰ দূৰদৃষ্টি আৰু বহন ক্ষমতা। জীৱন ধাৰণৰ মানদণ্ডৰ নিৰন্তৰ উন্নয়নেই এটা মণ্ডল পৰ্যায়ৰ সংগঠনৰ দূৰদৰ্শিতাৰ প্ৰথম চৰ্ত হ'ব লাগে। এই দূৰদৰ্শিতাই বহল পৰিসৰত একোজন ব্যক্তিৰ উন্নয়নৰ সৰ্বদিশ সামৰি ল'ব পৰা হ'ব লাগে। গতিকে উদ্দেশ্য যাতে সকলো সময়তে সজীৱ হৈ থাকে, সেই ক্ষেত্ৰত মণ্ডল পৰ্যায়ৰ যিসকল বিষয়ববীয়া তেখেতসকল সচেতন হৈ থাকিব লাগে। আৰু বিশেষকৈ মহিলাসকলৰ যি প্ৰাকৃতিক আৰু উদ্ভাৱনীমূলক পাৰদৰ্শিতা, সেইটো বৃদ্ধি কৰাৰ ক্ষেত্ৰত গুৰুত্ব দিব লাগে। আৰু পৰিচালনা আৰু বিত্তীয় বহন ক্ষমতাৰ ক্ষেত্ৰতো কি হৈছে, তেখেতসকলৰ দৃষ্টি প্ৰতিফলিত হ'ব লাগে। কামবিলাকক আমি 2টা ভাগত ভাগ কৰি চাব পাৰোঁ। এতিয়া প্ৰতিষ্ঠানিক যিবিলাক কাম সেইখিনি চাওক। গাঁও সংগঠন, মণ্ডল পৰ্যায়ৰ সংগঠনক উপযুক্ত বৈধ গাঁথনিৰ ভিতৰত সংলগ্ন কৰা, সুন্দৰভাৱে পৰিচালিত প্ৰশাসন, প্ৰশিক্ষিত সাধাৰণ সঞ্চালক মণ্ডলী, কাৰ্যকৰী সমিতি, প্ৰশিক্ষিত কাৰ্যকৰী সমিতি, সুসমন্বিত আৰু সংহতভাৱে প্ৰস্তুত কৰা ব্যৱসায়িক খচৰা, প্ৰশাসনীয় নীতি নিয়ম, ব্যৱস্থাপনা পদ্ধতি, বৈঠক, জটিলতা আঁতৰাব পৰা ব্যৱস্থাপনা, সঠিক আৰু সুন্দৰ মানৱ সম্পদ ব্যৱস্থাপনা নীতি, সুন্দৰ ব্যৱস্থাপনা পদ্ধতি, সদস্যাৰ কল্যাণ, বিকাশ কেন্দ্ৰিক নীতি ইত্যাদি। এইখিনি হ'ল পৰিচালনা বিষয়ক। বিত্তীয় বিষয়ক তেখেতসকলে কি কি কৰিব পাৰে চাওক। বিত্ত কেনেকৈ সঞ্চালন কৰিব, শ্বেয়াৰ মূলধন, ঋণ, সদস্যসকলৰ সঞ্চয়, আন প্ৰতিষ্ঠানৰ পৰা লাভ কৰা পুঁজিৰ ঘূৰ্ণীয়মান সঞ্চালন, প্ৰদান কৰা সেৱাৰ বিনিময়ত মাচুল সংগ্ৰহ, ব্যৱসায় পৰিকল্পনা, আভ্যন্তৰীণ আৰু বাহ্যিক হিচাপ পৰীক্ষণ, নিয়মীয়াভাৱে বিত্তীয় লেনদেন নিৰীক্ষণ, মানদণ্ড নিৰূপণ ইত্যাদি হ'ল বিত্তীয় বিষয়ক মণ্ডল পৰ্যায়ৰ সংগঠন এটাৰ কাৰ্য। গতিকে আপোনালোকে নিশ্চয় গম পাইছে যে মণ্ডল সংগঠন এটাৰ যথেষ্ট কাৰ্যাৱলী আছে। আৰু যিসকল বিষয়ববীয়া তেখেতসকলৰ দায়িত্ব যথেষ্ট গধুৰ হয়। গতিকে সকলো নিয়াৰিকৈ যদি তেখেতসকলে চলায়, তেতিয়াহ'লে মহিলাসকলৰ উন্নয়ন মণ্ডল পৰ্যায়ৰ সংগঠন এটাৰ পৰা হোৱাটো নিশ্চিত বুলি আমি ক'ব পাৰোঁ। গতিকে আপোনালোক যদি HSG এটাৰ লগত জড়িত, তেতিয়াহ'লে আপোনালোকে অতি সোনকালে মণ্ডল পৰ্যায়ৰ এটা সংগঠন গঢ়ি তোলক। যিহেতু মণ্ডল পৰ্যায়ৰ সংগঠনটোৱে পোনপটীয়াভাৱে চৰকাৰৰ সা সুবিধাখিনি লাভ কৰাৰ লগতে চৰকাৰক কিছু ক্ষেত্ৰত ডিমাণ্ড কৰি মহিলাসকলৰ উন্নয়নৰ অৰ্থে বহুতো সুবিধা তেখেতসকলে চৰকাৰৰ পৰা গ্ৰহণ কৰিব পাৰে। গতিকে মণ্ডল পৰ্যায়ৰ সংগঠন এটা গঢ়ি আপোনালোকে তাত নেতৃত্ব দিয়াৰ যি সুবিধা, সেই সুবিধাও আপোনালোকে গ্ৰহণ কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।